হাই বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল এণ্ড আপোনালোকে চাই আছে মিনহাজ টেক। আজি আমি শিকিম মুড ষ্টেটাছ কেনেকৈ বনায়, হাউ টু মেক মুড ষ্টেটাছ। মুড ষ্টেটাছ বনোৱাৰ আগতে আমাৰ কাইনমাষ্টাৰ এপটো অ'পেন কৰিব লাগিব। অ'পেন কৰি লওঁ আৰু যাৰ কাইনমাষ্টাৰ এপটো নাই তেওঁলোকে গৈ প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি লওক। কাইনমাষ্টাৰ এপটো অ'পেন কৰাৰ পিছত এটা ৰেচিঅ' চিলেক্ট কৰিব লাগিব, 60:9 বা 9:16। মই 9:16 ৰেচিঅ'টো চিলেক্ট কৰি ল'লোঁ। লোৱাৰ পিছত এটা বেকগ্ৰাউণ্ড ল'ব লাগিব। বেকগ্ৰাউণ্ডটো ল'লোঁ, অলপ দীঘল কৰিব লাগিব, দীঘল কৰি ল'লোঁ। আৰু পিছত লেয়াৰত ক্লিক কৰিব লাগিব। লেয়াৰত ক্লিক কৰাৰ পিছত মিডিয়াত ক্লিক কৰিব লাগিব। মিডিয়াত ক্লিক কৰাৰ পিছত যিকোনো এটা ফটো চিলেক্ট কৰিব লাগিব। আজি মই কাৰ ফটো চিলেক্ট কৰোঁ, ডিম্পুদাৰ ফটো চিলেক্ট কৰিলোঁ। ডিম্পুদাৰ ফটো চিলেক্ট কৰি ল'লোঁ আৰু অলপ দীঘল কৰি ল'লোঁ। লোৱাৰ পিছত এইটো ফুল স্ক্ৰীন কৰি দিওঁ। এই বক্সটোত ক্লিক কৰিব, ফুল স্ক্ৰীন হৈ যাব। এইটোত ক্লিক কৰিব, ফুল স্ক্ৰীন হৈ গ'ল। এইটো চাইডত লৈ যাওঁ। তাৰপিছত এইটোত কিবা এফেক্ট দি দিওঁ, তেনেহ'লে আৰু সুন্দৰ দেখা যাব। লেয়াৰত আকৌ ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এফেক্টত ক্লিক কৰিম। ভিনটেজ যিটো এইটোত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এইটোক ফুল স্ক্ৰীন অ'কে হৈ গ'ল। এইটোক এতিয়া ফুল স্ক্ৰীন কৰি লওঁ। ফুল স্ক্ৰীন কৰাৰ পিছত এইটোক অলপ দীঘল কৰি লওঁ, দীঘল কৰি ল'লোঁ। হৈ গ'ল আমাৰ। ইয়াৰ পিছত আকৌ লেয়াৰত ক্লিক কৰিব লাগিব, আকৌ মিডিয়াত ক্লিক কৰিব লাগিব। আৰু মই এটা ভিডিঅ'ৰ লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, এইটো ভিডিঅ' ইয়াত লগাই দিব। এইটো ভিডিঅ' এইটো কৰি ল'লোঁ। লোৱাৰ পিছত এই চাউণ্ডটো অফ কৰি দিব। চাউণ্ডটো অফ কৰাৰ পিছত অলপ দীঘল কৰি ল'ব। দীঘল কৰি লোৱাৰ পিছত ব্লেণ্ডিঙত যাব। এইটো ব্লেণ্ডিঙত ক্লিক কৰাৰ পিছত এইটোত স্ক্ৰীনত ক্লিক কৰিব। হৈ গ'ল। আকৌ লেয়াৰত ক্লিক কৰিব লাগিব, আকৌ মিডিয়াত ক্লিক কৰিব লাগিব। মিডিয়াত ক্লিক কৰাৰ পিছত আৰু এটা ভিডিঅ' মই ডিছক্ৰিপশ্যনত দি দিম, এইটো ডাউনলোড কৰি ল'ব। এইটো লগাই দিম, আৰু সুন্দৰ হৈ যাব ষ্টেটাছটো। এইটো এনেকৈ ঘূৰাই এইটো ডাঙৰ কৰি ল'ব, তেনেহ'লে আৰু সুন্দৰ হৈ যাব। এইটো সুন্দৰ হোৱাৰ এইটো ফুল স্ক্ৰীন কৰাৰ পিছত ক্ৰমা কীত যাব। ক্ৰমা কী এইটোত ক্লিক কৰিব, ক্ৰমা কীটো এনেবল কৰি দিব। হৈ গ'ল। ক্ৰমা কী এনেবল কৰাৰ পিছত ইয়াত এটা চং লগাই দিব, যিকোনো চং। মই এটা চং গানটো চিলেক্ট কৰাৰ পিছত যদি কিবা ফাল্টু অংশ থাকে এইটো কাটিবৰ বাবে আকৌ এই চংটোৰ লাষ্টত অলপ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ট্ৰিমত ক্লিক কৰিব, কেঁচিত ক্লিক কৰাৰ পিছত ট্ৰিম টু লেফ্ট অফ প্লেহেডত ক্লিক কৰি দিব। হৈ গ'ল। আৰু এইটো নি ইয়াত এড কৰি দিব। এতিয়া শুনি লওঁ আমাৰ ষ্টেটাছটো কেনেকৈ হ'ল। হৈ গ'ল আমাৰ ষ্টেটাছ। চ' আজিৰ কাৰণে বাই। আৰু যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। অ'কে, বাই।